এতিয়ালৈকে তৃণমূল কংগ্ৰেছৰ লগত আমাৰ তিনিলানী আলোচনা হৈছে আৰু তিনিলানী আলোচনাতে মই নিজে উপস্থিত আছিলোঁ। আমাৰ ভাস্কুদি শইকীয়া আৰু হুছেইন মহম্মদ শ্বাহজাহান কাৰ্যকৰী সভাপতি আৰু সাধাৰণ সম্পাদক তেওঁলোক দুজনো উপস্থিত আছিলে। তাৰ ভিতৰত তৃণমূল কংগ্ৰেছৰ নেতৃবৰ্গ, শীৰ্ষ নেতৃবৰ্গ আৰু ভাৰতবৰ্ষৰ ইলেকশ্যন ষ্ট্ৰেটেজিষ্ট আপোনাৰ কি নাম আমাৰ প্ৰশান্ত কিশোৰ তেওঁ উপস্থিত আছিলে। তিনিআলি আলোচনাত আটাইবিলাক ইতিবাচক আলোচনা আছিলে আৰু আটাইবিলাক আলোচনাত তেখেতসকলে খুব মৰমেৰে সৈতে মোক অনুৰোধ কৰিছে যে মই অসমত তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সমিতিৰ নেতৃত্ব ল'ব লাগে, সভাপতিৰ পদ গ্ৰহণ কৰিব লাগে। কিন্তু আমি লাগি আছোঁ, আপোনালোকে সকলোৱে জানে, এটা ৰিজনেল ফ'ৰ্চ হিচাপে। আপোনালোকে সকলোৱে জানে যে অন্য এটা দলৰ লগত মাৰ্জ কৰাৰ কথাটো বা তাতে একেবাৰে বিলীন হৈ যোৱাৰ কথাটো আমি কেতিয়াও ভবা নাই। আমি এটা ৰিজনেল ফ'ৰ্চ, অসমৰ আকাংক্ষা, অসমৰ ৰাইজৰ আকাংক্ষাক আমি প্ৰতিনিধিত্ব কৰোঁ। গতিকে আমি অন্য এটা ৰাষ্ট্ৰীয় দলৰ পাৰ্ট হৈ যোৱাটো আমাৰ কাৰণে এটা কঠিন ব্যৱহাৰ, অতি কঠিন কাম। গতিকে এই সম্পৰ্কে কালি আমাৰ এক্সিকিউটিভ হৈছিলে, আপোনালোকে সকলোৱে জানে, কালি আমাৰ কেন্দ্ৰীয় কমিটিৰ কাৰ্যনিৰ্বাহক হৈছিলে, তাত পুংখানুপুংখভাৱে এই সম্পৰ্কে আলোচনা হৈছে, আলোচনাত বিভিন্ন দিশবিলাক আলোচনা হৈছে আৰু আমি এটা প্ৰস্তাৱ দিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ তৃণমূল কংগ্ৰেছক যে মাৰ্জ কৰা নহয়, আমি তেওঁলোকৰ লগত মানে বিলীন হৈ যোৱা নহয়, আমি এটা ৰিজিয়নেল ফ'ৰ্চ হিচাপে থাকিব খোজোঁ